নমস্কাৰ, মই ডক্টৰ শশাংক শেখৰ দত্ত, জে বি এফ ইণ্ডিয়া ট্ৰাষ্টৰ কাৰ্যবাহী ন্যাসৰক্ষী। এটা বিশেষ কাৰণত আপোনালোকৰ ওচৰলৈ আহিছোঁ, এটা অনুৰোধ লৈ। এই আজি কেইবাদিনো ধৰি অসমৰ বিভিন্ন জেগাৰ পৰা আমাৰ পথৰ যিবিলাক কুকুৰ আছে, সেই কুকুৰবিলাকৰ কিডনেপিং চলি আছে। কিডনেপিং বুলি কোৱাৰ কাৰণটো হ'লগৈ, যিখিনি মানুহে তাৰ লগত লাগি আছে, যিখিনি এনিমেল লাভাৰে তেওঁলোকক খোৱা বোৱাৰ দায়িত্ব লৈ আছিলে, তেওঁলোকে লক্ষ্য কৰিছে যে কথা নাই বতৰা নাই, ৰাতিপুৱাৰ পিছত কুকুৰখিনি নাইকিয়া হয়। এয়া আপোনালোকে গম পাইছে, এইটো ডগমি ট্ৰেড, যিটো ডগমি ট্ৰেডৰ কাৰবাৰ, এইটো দুষ্ট চক্ৰৰে কাম হয়। অনুগ্ৰহ কৰি আপোনালোকে অকণমান সজাগ হওক। আপোনালোকে যদি কেনেবাকৈ দেখে যে ক'ৰবাত কুকুৰ পিক আপ হৈ আছে, অনুগ্ৰহ কৰি আমাক জে বি এফৰ যিটো হেল্পলাইন নাম্বাৰ বা আমাৰ ছ'চিয়েল মিডিয়া প্ৰেজেঞ্চৰ থ্ৰুদি আপোনালোকে আমাক জনাব পাৰে। লগতে আৰু এটা অনুৰোধ কৰোঁ, ওচৰৰ যদি পুলিচ ষ্টেচনলৈ আপোনালোকে যায় তেতিয়াহ'লে তাতো আপোনালোকে যদি জনায়, সেয়াও আমাৰ কাৰণে বহুত ডাঙৰ সহায় হ'ব। এটা কথা মন কৰিব, জে বি এফৰ যিটো টীম আছে, সেই টীমে আমাৰ স্পেচিফিক গাড়ী আছে, লগতে আমাৰ টীমে টি চাৰ্টৰ লগতে যিখিনি ডগ কেটচিঙৰ ইকুইপমেণ্টছ আছে সেইখিনি লৈহে কাম কৰে। গতিকে বেলেগ কোনোবাই যদি কুকুৰ উঠোৱা যেন দেখে, অনুগ্ৰহ কৰি আপোনালোকে জনাওক, আমাক জনাওক নাইবা পুলিচ ষ্টেচনত জনাওক। আপোনালোকে এই বাৰ্তাটো যাতে সজাগতাৰ কাৰণে আগলৈ ফৰৱাৰ্ড কৰে, তাৰ বাবে মই আকৌ এবাৰ আপোনালোকক অনুৰোধ জনাওঁ।